হেল্ল' ভিউৱাৰ্ছ, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰু আজি এই ভিডিঅ'ত মই এটা সুন্দৰ হেয়াৰ কেয়াৰৰ ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টোত মই এটা সুন্দৰ হেয়াৰ পেক বনাই দেখুৱাম। আৰু এই হেয়াৰ পেকটো ব্যৱহাৰ কৰি আপোনালোকে চুলি সাধাৰণতে যিখিনি সমস্যা থাকে, যেনেকৈ চুলি সৰা, চুলি অকালতে পকা, ডেণ্ড্ৰফৰ প্ৰব্লেম বা চুলিখিনি ষ্ট্ৰেইট নোহোৱা, দীঘল নোহোৱা, এই সকলোখিনি সমস্যা এই হেয়াৰ পেকটোৰ যোগেদি নাইকিয়া হ'ব পাৰিব। তেন্তে এই হেয়াৰ পেকটোনো কেনেকৈ বনাইছোঁ আৰু এই হেয়াৰ পেকটোত কি কি সামগ্ৰী লাগিব, সকলোখিনি ভিডিঅ'টোৰ মাজেৰে আপোনালোকে দেখা পাব। তেন্তে পলম নকৰি ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। হেয়াৰ পেকটো বনাবলৈ এয়া মই কিছুমান গছৰ পাত আনি ল'লোঁ আৰু মই কি কি আনিছোঁ আপোনালোকক দেখাই যাম এতিয়া। প্ৰথমতে লৈছোঁ, এয়া হৈছে জেতুকা গছৰ পাত, একেবাৰে কেঁচা পাতটো হয়। লগতে লৈছোঁ, এয়া হৈছে নৰসিংহ গছৰ পাত। আমি প্ৰায় সকলোৱে চিনি পাওঁ আৰু ই আমাৰ চুলিৰ কাৰণে খুবেই ভাল। লগতে লৈছোঁ, এয়া হৈছে কেহেৰাজ গছ বা কেহেৰাজ বন বুলিও কোৱা হয়। আমাৰ সকলোৰে বাৰীত চুকে কোণে এনেকুৱা ধৰণৰ বন পোৱাই যায়। অকণমান দেখিবলৈ মাটিকাদুৰি গছজোপাৰ নিচিনা, কিন্তু এইজোপা মাটিকাদুৰি নহয়, এইজোপা কেহেৰাজ বন হয়। আৰু অকণ এনেকৈ পাতটো মোহাৰি চালেও গম পোৱা যায়, অকণমান ক'লা ক'লা নিচিনা লাগে। এই গছজোপাৰ পৰা এটা ক'লা নিচিনা ৰস ওলায় আৰু সেই তাৰ পৰা চুলিখিনিও আমি ক'লা কৰিব পাৰোঁ কেহেৰাজ বনৰ ৰস লগাই। বাকীখিনি মই আপোনালোকক কি কৰোঁ গোটেইখিনি দেখুৱাই আছোঁ। এইখিনি প্ৰথমতে মই এতিয়া ভালদৰে ধুই চফা কৰি লওঁ পাতখিনি। ভিডিঅ'টোত আপোনালোকক যি কেহেৰাজ গছ বা বনৰ কথা কৈছিলোঁ, সেয়া আপোনালোকক ভালদৰে দেখুৱাই দিছোঁ। আৰু এয়া হৈছে, চাওক, এইজোপা কেহেৰাজ গছ দেখা পাইছেনে? এইজোপা দেখিবলৈ অকণমান মাটিকাদুৰি গছজোপা নিচিনাই হয়, কিন্তু অকণমান সামান্য ইয়াতে পাৰ্থক্য আছে। আৰু ইয়াত সৰু সৰু বগা ফুলো ফুলে, যেনেকৈ মাটিকাদুৰি গছজোপাত ফুলে তেনেকৈ ইয়াতো সেই তেনেকৈ সৰু সৰু বগা বগা ফুল ফুলে। আৰু এই গছবিলাক প্ৰায়ে আমাৰ বাৰীত, শাকনি বাৰীতেই হওক বা বাৰীৰ চুকে কোণেই হওক, সেইবিলাক জেগাত থাকেই। তো আপোনালোকক মই ভালদৰে দেখাই দিলোঁ গছজোপা। আপোনালোকে নিশ্চয় এতিয়া গছজোপা চিনি পাইছে। আৰু এতিয়া লৈ লৈছোঁ, এডাল হৈছে, দেখা পাইছে, এডাল চবেই চিনিয়ে পায়, এল'ভেৰা। মই একেবাৰে, আমাৰ ঘৰত গছ আছে, মই একেবাৰে ফ্ৰেছ এল'ভেৰা লৈছোঁ। ইয়াৰ যিটো ভিতৰত জেল আছে, জেলটো উলিয়াই ল'ম। আপোনালোকৰ ওচৰত যদি এনেকুৱা ফ্ৰেছ এল'ভেৰা নাই, বজাৰত যি কিনিব পায় এল'ভেৰা জেল, সেয়াও ব্যৱহাৰ কৰিব পাৰিব। এতিয়া মই এইটো প্ৰথমতে কাটি লওঁ আৰু ইয়াৰ যিখিনি জেল আছে, জেলখিনি উলিয়াই লওঁ। এইখিনি মই যি এল'ভেৰা লৈছিলোঁ, তাৰ ভিতৰৰ যি জেলটো আছিলে, জেলটো উলিয়াই ল'লোঁ। আৰু এতিয়া লগতে মই ল'ম, এয়া হৈছে নেমুৰ ৰস, নেমু টেঙাৰ ৰস। আৰু এতিয়া বাকী কি কি কৰি আছোঁ আপোনালোকক সকলোখিনি দেখুৱাই গৈ আছোঁ। এতিয়া এটা এনেকুৱা মিক্সি জাৰ লৈছোঁ আৰু তাতে যিখিনি মই পাত লৈছিলোঁ, নৰসিংহৰ পাত, জেতুকাৰ পাত আৰু কেহেৰাজ বনৰ পাত, সেই গোটেইখিনি, এইখিনি মই ভালকৈ ধুই চফা কৰি ল'লোঁ। আৰু এইখিনি এতিয়া মিক্সাৰ জাৰটোত দি লৈছোঁ আৰু গোটেইখিনি এতিয়া ভালদৰে পিচি এটা পেষ্টৰ নিচিনা বনাই ল'ম। যিহেতু মই গোটেইখিনি ঘৰুৱা ইনগ্ৰিডিয়েণ্টছেই ব্যৱহাৰ কৰিছোঁ, দেখা পাইছে, সেয়েহে এইখিনি ব্যৱহাৰ কৰিলে আপোনালোকে বহুতেই সুফল পাব। এইখিনি মই পাতখিনি দি ল'লোঁ, ধুনীয়াকৈ চবফালে ধুনীয়াকৈ চফা কৰি ধুই ল'লোঁ। এতিয়া লগত দিম প্ৰথমতে এইখিনি যিখিনি এল'ভেৰা জেল আছিলে, সেইখিনি ইয়াত দি দিছোঁ। লগতে দিছোঁ নেমু টেঙাৰ ৰস। আৰু এটা ইনগ্ৰিডিয়েণ্টছ হৈছে, এইখিনি হৈছে মিঠি গুটি হয়। মিঠি গুটি ইয়াত 2 টিস্পুনমান আছে। এইখিনি মই ধুনীয়াকৈ পানীত তিয়াই থৈছিলোঁ। আৰু এতিয়া এই পানীখিনিৰ লগতে এই মিঠি গুটিখিনিও ইয়াত দি দিম। আৰু এতিয়া গোটেইখিনি ধুনীয়াকৈ মই ব্লেণ্ড কৰি ল'ম, এটা পেষ্ট এটা বনাই ল'ম। এইখিনি ধুনীয়াকৈ পিচি ল'লোঁ, দেখা পাইছে, একদম ধুনীয়া ফাইন পেষ্টৰ নিচিনা হৈ গ'ল। পেকটো মোৰ ৰেডি হৈ গ'ল। এতিয়া মই এটা বাতিত উলিয়াই লওঁ প্ৰথমতে। খুব এটা
ঘৰুৱা সামগ্ৰীৰে বনোৱা আৰু খুব মানে বেনিফিচিয়েল হয় পেকটো। যিহেতু ইয়াত একো বেলেগ কেমিকেলছ ইউজ কৰা নাই, আপোনালোকে নিজেই দেখিছে পেকটো বনাওঁতে মই কি বস্তু ইয়াত এড কৰিছোঁ। আৰু ইয়াৰ যিটো ৰিজাল্ট পাব সেইটো খুবেই আপোনালোকৰ ভাল লাগিব। আৰু ইয়াতে এটা কথা কওঁ যে সকলো সময়তে বা সকলো ঠাইতে জেতুকাৰ যি কেঁচা পাত, সেই পাতটো পোৱা সম্ভৱ নহ'ব পাৰে। যেতিয়াই আপোনালোকে এনেকৈ সৰহভাৱে জেতুকাৰ পাত পায়, সেইখিনি শুকুৱাই ধুনীয়াকৈ পাউডাৰ নিচিনাকৈ বনাই এটা টেমাত বহুত দিনলৈকে ষ্ট'ৰ কৰি ৰাখিব পাৰে। আৰু সেইখিনি কেনেকৈ কৰিব পাৰিব আপোনালোকে যদি জানিব বিচাৰে, তেতিয়াহ'লে মোৰ এটা ভিডিঅ' মই অলৰেডি আপোনালোকক আগতে শ্বেয়াৰ কৰিছোঁ, সেইটো চাই আপোনালোকে তেনেকৈ জেতুকা পাতটো বহুত দিনলৈকে ধুনীয়াকৈ পাউডাৰ বনাই ষ্ট'ৰ কৰি ৰাখিব পাৰিব আৰু যেতিয়াই প্ৰয়োজন হয় তেতিয়া ব্যৱহাৰ কৰিব পাৰিব। এতিয়া এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া এইখিনিত মই আৰু কি এড কৰিম আপোনালোকক দেখুৱাই আছোঁ। এতিয়া ইয়াত মই এটা বস্তু আৰু এড কৰিম, আৰু সেইটো হৈছে এইকেইটা হৈছে ভিটামিন ই কেপচুল। আমি সকলোৱে প্ৰায় চিনিয়ে পাওঁ আৰু সকলো ধৰণৰ কেমিষ্ট শ্বপত বা ফাৰ্মাচীত এইটো ইজিলি পোৱা যায়। এই দুটা এতিয়া মই যি টেবলেট দুটা লৈছোঁ, ইয়াৰ মই যি ভিতৰৰ অইলটো আছে ভিটামিন ই কেপচুলৰ, সেই কেপচুলকেইটাৰ অইলটো ইয়াত মই যিটো পেক বনাইছোঁ পেকটোত মই মিক্স কৰি লওঁ। ফাৰ্ষ্ট এটা দি লৈছোঁ। যিহেতু আমি সকলোৱে জানো ভিটামিন ই আমাৰ চুলি আৰু ছালৰ কাৰণে খুবেই ভাল, বহুতেই বেনিফিচিয়েল। সেইকাৰণে মই ইয়াৰ দুটা এনেকুৱা কেপচুল এড কৰি লৈছোঁ আৰু এটা দি দিছোঁ। আৰু আমাৰ যি হেয়াৰ পেক আছিলে, পেকটো একেবাৰে ৰেডি হৈ গ'ল। মই এইখিনি ভালদৰে এবাৰ মিক্স কৰি লওঁ। এই পেকটো আপোনালোকে সপ্তাহত 2 বাৰ লগাব পাৰে আৰু লগাই 2 ঘণ্টামানৰ কাৰণে ৰাখি পিনে তাৰপিছত নৰ্মেল পানীৰে ধুই দিব পাৰে বা আপোনালোকে চেম্পুও কৰিব পাৰে। কিন্তু যদিহে আপোনালোকে এদিন থৈ পিছদিনাখন যদি ধুৱে, তেতিয়াহ'লে ইয়াৰ যিটো ৰিজাল্ট সেইটো খুব বেছি পাব। আৰু যিদিনাখন এই পেকটো লগাব সেইদিনাখন ধুই ৰাতি যদি অকণমান হট অইল মাছাজ কৰি পিছদিনাখন শ্বেম্পু কৰে, তেতিয়াহ'লে ইয়াৰ ৰিজাল্টটো খুব ভাল পাব। আৰু এদিনতে লগাই ইয়াৰ ৰিজাল্টটো নাপায়, যিহেতু এইটো একেবাৰে নেচাৰেল প্ৰডাক্ট হয়, নেচাৰেল সামগ্ৰীৰ পৰা বনোৱা হৈছে। পেকটো এমাহমান প্ৰায় লগাব লাগিব আৰু এমাহমান লগোৱাৰ পিছত ইয়াৰ ৰিজাল্টটো আপোনালোকে নিজেই দেখা পাব। পেকটোত ব্যৱহাৰ হোৱা যি হেনা বা জেতুকা পাত আছে, সেইখিনিয়ে আমাৰ চুলিখিনি দীঘল কৰাত সহায় কৰিব, লগতে এটা ধুনীয়া শ্বাইনিং আনিব। লগতে ইয়াত যি মিঠি গুটি ব্যৱহাৰ কৰিছোঁ, সেই মিঠি গুটিয়ে আমাৰ চুলিখিনিত যদি কিবা খজুতি হয় বা ডেণ্ড্ৰফৰ প্ৰব্লেম হয়, সেইখিনিও নাইকিয়া কৰিব। লগতে যি চুলি সৰা সমস্যা আছে, সেই সমস্যাখিনি নাইকিয়া কৰিব। আৰু নেমু টেঙাই আমাৰ যি ডেণ্ড্ৰফৰ প্ৰব্লেম আছে আৰু যদি চুলিখিনিত কিছুমান খজুতি হয়, ইনফেকশ্যনৰ নিচিনা হয়, কিছুমান খৰ খজুতি হয়, সেইখিনিও নাইকিয়া কৰিব। আৰু কেহেৰাজ গছৰ ৰসে আমাৰ চুলিখিনি ক'লা হোৱাৰ লগতে দীঘল হোৱাত সহায় কৰিব। ভিডিঅ'টো চাই নিশ্চয় ভাল পালে বুলি আশা কৰিলোঁ। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিল, তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।